মই দিহিং পাটকায়ে কৈছোঁ। চুমি কলিতাৰ কথাৰে মই দিহিং পাটকায়ে কৈছোঁ। আবৃত্তি মৌমিতা ৰয়। মই দিহিং পাটকায়ে কৈছোঁ। মই দিহিং পাটকায়ে কৈছোঁ। মোৰ বুকুৰ কখত কিলবিলাই উঠে অগণন খকুৱাৰ দল। মোৰ মূল্যৱান মঙহালৰ লভত দিবানিশি চলে খননৰ দৌৰাত্ম। সেইবাবেই চাগে ৰজাঘৰীয়াৰ হেনচুকু উঠিল মোৰ বুকুৰ কামিহাৰত। মই দিহিং পাটকায়ে কৈছোঁ। মোৰ সন্তানৰ ভৱিষ্যত আজি মৃত্যু পথত। পেটৰ পোৱালিটোও আজি শংকিত পৃথিৱী দেখাৰ দুৰ্ভাগ্যত। কাবৌ কৰিছোঁ অ চৰকাৰ, মোক জীয়াই থাকিব দে। মোৰ সন্তানক অনাথ নকৰিবি। নুচুবি মোৰ বৈচিত্ৰ্যৰ মান। মই দিহিং পাটকায়ে কৈছোঁ। মোৰ বক্ষত পালিত কলাহীৰাৰ লভত চিৰসেউজ ধৰণী ধ্বংস নকৰিবি। অসমীয়াৰ অনাগত ভৱিষ্যত বাহিৰা বনিয়াক নিবিকিবি। তই শুনা নাইনে কত জোৱানৰ জাগ্ৰত চিঞৰ? নে দেখা নাই তই অসমীৰ ধৰ্ষিত দেহৰ নিগৰিত ৰক্ত? প্ৰতিদিনে আই আজি লাঞ্চিতা তোৰ আক্ৰোশৰ হাতৰাত বন্দী অসমী আজি শকত প্ৰিয়মান। মুখাখন খোল অ চৰকাৰ, কিমান আৰু আনৰ ভৰিৰ তলত গোলামীৰ পৰিচয় দিয়। অন্ততঃ আজি জাতিৰ কথা ভাব। এবাৰলৈ আইৰ সিক্ত চকুহালিলৈ চা। তই পাহৰি গলি নিৰ্বাচন মঞ্চৰ তোৰ প্ৰতিশ্ৰুতিবোৰ। অসমীৰ উন্নতি যে এতিয়া শোষণৰহে মহামন্ত্ৰ। ক্ষমতাৰ ফটিকাত ডুবি জাতিৰ অদিত সুৰুজ বিকি তই আজি দাতা কৰ্ণ ওলালি। চা তোৰ একতাৰ সঞ্জীৱনী মন্ত্ৰত অসম আজি শীৰ্ণ বিদীৰ্ণ। চা তোৰ বিশ্বাসত আশ্বস্ত হৈ জনতা আজি সৰ্বশ্ৰান্ত। শেষত আকৌ কওঁ শুনচোন, মোক জীয়াই ৰাখ অ। কলাহীৰাৰ লোভত স্নিগ্ধ শুভ্ৰ পৃথিৱীখন ধ্বংস নকৰিবি। মোৰ বুকুৱে বৈ থকা সুনীল নৈ নিজৰাক অবাটে নবোৱাবি। নেমাৰিবি মোৰ বুকুত অমলাহত সহস্ৰ নিৰীহ জীৱক। মই দিহিং পাটকায়ে কৈছোঁ। মোক জীয়াই ৰাখ অ। অসমী আইৰ অনাগত ভৱিষ্যত তোৰ ক্ষমতাৰ হাতৰাৰে ধ্বংস নকৰিবি। হৌ আছা দলে দলে আকৌ আহিছে শগুনৰ জাক। চিৰাচিৰি কৰিছে মোৰ বুকুৰ মঙহাল। মোক বচাই ৰাখ অ চৰকাৰ, এয়াই শেষ সময়। মোক জীয়াই ৰাখ অ।